হেল্ল' ফ্ৰেণ্ডছ ৱেলকাম বেক টু মাই ইউটিউব চেনেল ফ্ৰেণ্ডসকল আপোনালোকে চাই আছে টেক নিউ হেল্পাৰ চেনেল ফ্ৰেণ্ডসকল আপোনালোকে ই শ্ৰমিক কাৰ্ড বনালে পাব তিনি হাজাৰকৈ টকা চ' ফ্ৰেণ্ডসকল আপোনালোকে ই শ্ৰমিক কাৰ্ড বনালে তিনি হাজাৰকৈ টকা কেনেকৈ লাভ কৰিব এইটো ভিডিঅ'ৰ জৰিয়তে আপোনালোকে সম্পূৰ্ণভাৱে জানিব পাৰিব আশা কৰিছোঁ আপোনাৰভাৱে এই ভিডিঅ'টো অত্যন্ত গুৰুত্বপূৰ্ণ হ'ব কাৰণ বহুতে ইতিমধ্যে কৈ আছে যে ইষ্ট্ৰমিক কাৰ্ড বনালে আপোনালোকে তিনি হাজাৰকৈ টকা লাভ কৰিব কিন্তু সঁচা লাভ কৰিব নে মিছা লাভ কৰিব এইটো ভিডিঅ'ৰ মাধ্যমেৰে আপোনালোকে সম্পূৰ্ণভাৱে জানিব পাৰিব গতিকে আশা কৰিছোঁ আপোনাৰভাৱে এই ভিডিঅ'টো অত্যন্ত গুৰুত্বপূৰ্ণ হ'ব ফ্ৰেণ্ডসকল ইমিক কাটৰ পৰা আপোনালোকক এনেই টকা নিদিয়ে আপোনালোকে তিনি হাজাৰ টকা আপোনালোকে পাবলৈ হ'লে আপোনালোকে প্ৰত্যেকটো মাহতে আপোনালোকে পুষ্পান্ন টকা আপোনালোকে জমা কৰিব লাগিব পুষ্পান্ন টকা জমা কৰাৰ পিছত যেতিয়া আপোনাৰ বয়স ষাঠি বছৰ হ'ব অৰ্থাৎ ছিক্সটি ইয়াৰ্চ আপোনাৰ বয়স হ'ব তেতিয়াৰ পৰা আপোনাৰ প্ৰত্যেকটো মাহত আপোনালোকৰ আগত যিহেতু আপুনি পুষ্পন্ন টকা জমা দিছিল সেই পুষ্পন্ন টকাৰ সলনি আপুনি যেতিয়া বয়স আপোনাৰ ষাঠি বছৰ হ'ব তেতিয়া আপুনি প্ৰত্যেকটো মাহতে তিনি হাজাৰকৈ টকা লাভ কৰিব ছ' ফ্ৰেণ্ডসকল তিনি হাজাৰ টকা আপোনালোকে লাভ কৰাৰ ফলত আপোনালোকে প্ৰত্যেকটো মাহতে পুষ্পন্ন টকা ইতিমধ্যে আপোনালোকে জমা কৰিব লাগিব তাৰপিছতে আপোনালোকে পুষ্পন্ন টকা তিনি হাজাৰ টকা মাহতে আপুনি লাভ কৰিব গতিকে আশা কৰিছোঁ আপুনি এই কথাখিনি ভালকৈ বুজি পাইছে যদি ভিডিঅ'টো ভাল পাইছে এটা লাইক কৰিব আৰু এনেকুৱা হেল্পফুল ভিডিঅ' পোৱাৰ বাবে চেনেলটো ছাবস্ক্ৰাইব কৰিব ধন্যবাদ